নমস্কাৰ সকলোলৈকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আটাইকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে কাষ্টাৰ্ডৰ ৰেচিপি এটা লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো শেষলৈকে চাব আৰু চাই ভাল পালে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। আহক ৰেচিপিটোৰ মাজলৈ যাওঁ। ফ্ৰুইট কাষ্টাৰ্ড বনাবৰ কাৰণে কাষ্টাৰ্ড ল'ব লাগিব আৰু ফল মূলখিনি জোখত কাটি ল'ব। আৰু এতিয়া এটা বাটিত কাষ্টাৰ্ড 2 চামুচ লৈ ল'ব আৰু তাত গাখীৰ দি কাষ্টাৰ্ডখিনি ভালদৰে গুলি ল'ব লাগিব। চাব যাতে অলপো লাম্পছ ৰখি নাথাকে। এয়া কাষ্টাৰ্ডখিনি গুলি লোৱা হৈছে। এতিয়া কেৰাহী এটাত জোখমতে গাখীৰ দি দিব আৰু তাত সোৱাদমতে চেনি দিব। আপোনালোকে মিঠা যিমান খায় সেই অনুপাতে চেনি ব্যৱহাৰ কৰিব। এতিয়া চেনিখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব লাগিব আৰু বনাই লোৱা কাষ্টাৰ্ডৰ মিশ্ৰণখিনি অলপ অলপকৈ গাখীৰখিনিত দি ভালদৰে মিহলাই ল'ব। যেতিয়া গাখীৰখিনি কাষ্টাৰ্ডখিনি দিয়াৰ পিছত ঘন হৈ আহিব তেতিয়া গেছৰ জুই নুমুৱাই এটা বাটিত কাষ্টাৰ্ডৰ মিশ্ৰণখিনি উলিয়াই ল'ব লাগিব। একেবাৰে সহজ। আপোনালোকে যদি এই পদ্ধতিৰে কাষ্টাৰ্ড বনোৱা নাই এবাৰ বনাই চাবচোন। আৰু এতিয়া কাটি লোৱা কল, আপেল, আঙুৰখিনি দি দিব আৰু যেতিয়া কাষ্টাৰ্ডখিনি সম্পূৰ্ণৰূপে ঠাণ্ডা হৈ যাব তেতিয়া আপোনালোকে পৰিৱেশন কৰিব। যদি ৰেচিপিটো ভাল লাগিছে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈ আহিলোঁ। ধন্যবাদ।